আজি পৰা মানে এখন ডিষ্ট্ৰিক্টৰ পৰা এখন ডিষ্ট্ৰিক্টলৈ মানে যিকোনো মানুহ গাড়ী যোৱাটো নিষেধ আছে। আমাৰ 5টা বজাৰ পৰা আমি এইটো ডিউটি লৈছোঁ। আমাৰ এতিয়া মানে 15 ডেজৰ কাৰণে এতিয়া আমি যিকোনো গাড়ী আমি দিয়া নাই, যিবিলাক মেডিকেল হওক, গভৰ্ণমেণ্ট চাৰ্ভিচ হওক বা এনেকৈ যিবিলাক আমাৰ গভৰ্ণমেণ্টে দিয়া SOP মতে আৰু সেইমতে আমি ইয়াত মানে গাড়ীবিলাক পাছ কৰি আছোঁ। যিবিলাক এক জিলাৰ পৰা আন জিলা যাবলৈ হ'লে মোটামুটি আপোনালোকৰ গভৰ্ণমেণ্ট হেৰি লাগিব গভৰ্ণমেণ্ট লাগিব আৰু ডক্টৰ মেডিকেল গাঁৱত কোনোবা যদি আহিছে সেইবিলাকো আমি চাই চিতি দিছোঁ আৰু। কিন্তু আমি যিকোনো আমি বিনা কাৰণত মানুহক আমি দিয়া নাই আৰু ক'ৰবাত আলহী খাবলৈ সেইবিলাক দিয়া নাই।